এবাৰ নিমখৰ সোৱাদ পোৱা গৰুৱে যেনেকৈ গোহালি নেৰে, আমাৰ পৰিয়ালৰ মৰম চেনেহ পোৱা এই কলিতাই বোলে ঘৰ নেৰে। মা কসম, কলিতা পুলিচৰ পাৰৰ কথা আপুনি নাজানে, থানাত মোক চবেই ভয় কৰে। চুৰ নকৰা মানুহক আমি চুৰ বুলি ধৰিব পাৰোঁ আৰু চুৰ কৰা মানুহক আমি এৰি দিব পাৰোঁ, কি বুলি ভাবিছি? কথাটো তুমি ঠিকেই ভাবিছা, কিন্তু বিয়া জানো ঠিক কৰিলা? নাই কৰা, কৰিম। ছোৱালী জানো ঠিক কৰিলা? হ'ব, নাই হোৱা এতিয়াও। অৰা, তুমি কিন্তু তামাম সাহস কৰিছা দেই। কি সাহসৰ কথা কৈছে আপুনি? কি পৰিস্থিতিত পৰিছে কওকচোন। এইকেইদিন এটা মিছেছৰ ভনীয়েক এজনী আহিব, টেট মাষ্টৰণী। এওঁ বোলে খানা বনাব নোৱাৰে, অসুবিধা হ'ব নহয়। ইফালে আকৌ খানাও ভাল হ'ব লাগিব, প্ৰথম আমাৰ ঘৰলৈ আহিব, গতিকে মোৰ ওপৰতে আৰু ভাত বনোৱাৰ পাল পৰিছে। সেইকাৰণে আপুনি অভ্যাস কৰিছে নহয় জানো? হয়, সেইকাৰণে এইকেইদিন টিভিৰ সন্মুখৰ পৰা আঁতৰাই নাই। টিভিৰ সন্মুখত কিয়? এই যে ৰন্ধন প্ৰণালীবোৰ দেখুৱাই থাকে, সেইবোৰ চেনেলৰ পৰা চকুটো আঁতৰাবই পৰা নাই নহয় আৰু। আপোনাক মানিছো দেই বৰাদেউ। ৰ'বচোন ৰ'ব ৰ'ব, আপুনিতো মৰ্নিং ৱাক নকৰে, তেন্তে পুৱাই পুৱাই ক'ৰ পৰা আহিল? ঠিক মৰ্নিং ৱাক নহয়, অকণমান খোজকাঢ়ি আহিলোঁ, বুজিছে নাই? তাৰমানে কি হৈছে, যোৱা ৰাতি কিবা এটা টেনচনত মোৰ টোপনি অহা নাই। হেৰি কাকতি, বেছি টেনচন নল'ব, সোনকালে হেৰুৱাবলগীয়া হ'লে বৰ দুখ পাম নহয়। অঁ বাৰু বাৰু বাৰু, মই আহোঁ দিয়ক। সেই গাখীৰৰ গাড়ীখন গুচি গ'লে মহা বিপদ হ'ব নহয়, আহোঁ বাৰু দেই। এটা সোনকালে হেৰুৱাব, তাৰ নাম নাজানো। অমা, কি কৰিছা? ভাল গোন্ধাইছে দেই অমা। এই দেউতাই যে মোক ক'লে বিৰা মেলি দিয়াৰ কথা, কথাটোনো কি বাৰু? এলে টিভি নিউজত যে মাজে মাজে দি থাকে, নেদেখ নেকি তই? ভাড়াঘৰৰ মালিকে বহুদিন যদি ভাড়াতীয়াই ঘৰ খালী নকৰে, তেতিয়া তান্ত্ৰিক মাতি পেলাই বিৰা জাপি দিয়ে। বিৰা মানে কি? ঘৰৰ বস্তুবোৰ ইফালৰ পৰা সিফালে দলিয়াই, ক'ৰবাৰ পৰা কোনোবাই কোনে দলিয়াই নেদেখে, কিন্তু পাথৰ দলিয়াই। কিছুমান অলৌকিক কাণ্ড হয় আৰু, সেই অলৌকিক কাণ্ডবোৰ দেখি ভয়তে ভাড়াতীয়া পলাই ফাট মানে। বাস বঢ়িয়া। আচ্ছা, এই বান্দৰ কেকুৱাটো কি? বান্দৰ কেকুৱা কেনেকুৱা দেখা নাই নেকি? কেনেকুৱা? এই ছটা উৰহীটোৰ নিচিনা, গাত নোম থাকে, সেই নোমটো যদি কেনেবাকে গাত লাগে, কাপোৰত লাগে, হৈ গ'ল আৰু, খজুৱতি থাকিব নোৱাৰা হয়। সদায় এনেকে বান্দৰ কেকুৱা মেৰিল দিলে ভাড়াতীয়া অতিষ্ঠ হৈ পেলাই ঘৰ এৰি গুচি যাব। মজা ৰ, তই সেই মজাটো পাবলৈ নাপাবি কিজানি। কিয়? কলিতা পুলিচ তাৰ আগতে গুচি যাব নেকি? নহয় অ, মই বুদ্ধি এটা ভাবিছো। বুদ্ধি ভাঙিছা? কি বুদ্ধি কোৱাচোন? মই দেউতাৰক কবলৈ কৈছো যে মুনৰ মোমায়েকৰ ল'ৰাটোৰ বিয়া, সিহঁতে ইয়াতে কেম্প কৰি বিয়া পাতিব, মানুহ বহুত আহিব, গতিকে সিহঁত থাকিবলৈ ঘৰ লাগিব নহয়, গোটেই ভাড়া ঘৰবোৰ খালী কৰি দিছো। অৱশেষত যে কিবা এটা বুদ্ধি ওলাল তোমালোকৰ। আগতে কলিতা পুলিচ গৈ লওক ৰ, তাৰপিছত দেখা যাব। আচ্ছা, এইটো বুদ্ধিৰে যদি কাম নিদিয়ে, এই বিৰা মেলাটো আৰু বান্দৰ কেকুৱা লগাই দিয়াটো, সেই আইডিয়াটো লগাব লাগিব। নহয়, দেউতাৰক ক'বলৈ কৈছো, হয় দেউতা বা কৰে কি কয় নে নকয় এতিয়া সেইটোহে ডাঙৰ কথা। কৰিব লাগিব, সেইবিলাক নহ'ব নহয়। আচ্ছা, তুমি সোনকালে ৰান্ধা দেই। কেলে, ক'ৰ বিদেশলৈ যাওঁ? নহয় মানে টেষ্ট কৰিব লাগে নহয়। অঁ, মই মাতি দিম যা। ঠিক আছে। ঠিক কৈছে দেই আপুনি। অঁ থচোন দেই, পিছত কথা পাতিম মই আপোনাৰ লগত। ৱাহ, আপুনি কি মানুহে? কিয়, মতা মানুহ নহয় নেকি? আপুনি এপনটো পিনি গাখীৰ আনিবলৈ গৈছিল? কিয়, তুমি এইটো বাধ্য কৰাইছা? ৱাহ, চিধা চিধি আপুনি গোটেই দুখবোৰ মোৰ ওপৰত দিলে যে, মই কেতিয়া আপোনাক এই এপনটো লৈ গাখীৰ আনিব যাব কৈছিলো? নাই দিয়া, কিন্তু ৰাতিপুৱা এইযোৰ পিন্ধি পাকঘৰত প্ৰেক্টিচ কৰি থাকোঁতে গাতে থাকি গ'ল, গাখীৰ আনিব যাওঁতে গমেই নাপাওঁ নহয়, ই যে মোৰ গাতে লাগি গ'ল, সেই কাকতিহে কোৱাতহে গম পালোঁ। আপুনি মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে, মোৰ বদনাম উলিয়াবলৈ চেষ্টা কৰিছে। তোমাৰ বিৰুদ্ধে মই কি ষড়যন্ত্ৰ কৰিলোহে? কি ষড়যন্ত্ৰ কৰা নাই তাকে কওক। কাকতিয়ে গৈ এই কথাবোৰ চেনেলত লগাই দিয়ক, পুৰুষৰ ওপৰত নাই নিৰ্যাতন, লগে লগে সেই পুৰুষৰ সংগঠনবোৰ আহক, আহি আমাৰ ঘৰৰ আগত ধৰ্ণা দিয়ক। হে, তাতে আকৌ যদি আহি পেলাই তেওঁলোকে আপোনাক এইটো দেশত উদ্ধাৰ কৰে, লগে লগে মোক নি জেলত, আপোনাৰ মনৰ আশা পূৰণ হ'ব। তুমি যিমান দলকে ভাবিছা নহয়, মই সিমান দলকে ভবা নাই দেই। জানো নহয় মোৰ কথা নেভাবে বুলি,
আজিকালি কা কথা ভাবে সেইটোও শুনিছো। এই কাকতীয়নী বমহনী এই কি আছিলে খয়জ্ঞানী এই ইহঁতৰ নামবোৰ জিভা আগত থাকে। মই আজিকালি এলাগী হলো। তুমি আকৌ দলৈ নামি গলাহে? মই বৰ জেদি ছোৱালী। আপুনি যদি সেই বমহনী মিছেছ খয়কীয়া আৰু কি আছিলে কাকতীয়নীৰ নাম আখৰ ফুটুৱা দি ফুটাব পাৰে, মই সেই মিষ্টাৰ ব্ৰহ্ম কাকতি কলিতাৰ নাম মুই ফুটুৱা দি ফুটাম। কৈ থলো জে কে টি টি জে কে টি টি যেন কুকু তেন টাঙোন। এতিয়া মই বাথৰ পাহো, আপুনি এই গাখীৰখিনি গম কৰি চাহে কাপ বাকক। কোৰ কথা কোনখিনি পালেগৈ দেখিলে নে বাৰু? যত দোষ নন্দ ঘোষ, এই এপ্ৰনটো পিন্ধাৰ কাৰণেই যত চব গোলমাল হ'ল। নাই, এইটো আৰু নিপিন্ধো। অঁ, মূৰৰ চুলিওটো চাহ ভাতত পৰিব পাৰে, এইটো মূৰত পিন্ধি লোৱাই ভাল হ'ব বাপেকে। মহাবিপদৰ লয়, এফালে কমলাৰ হেঁচা, আনফালে মুনৰ হেঁচা, সিফালে আকৌ কলিতাৰ মৰম। কলিতা মানুহটো বেয়া নাছিলে, ৰেগুলাৰ পইচা পাতিও দি আছিলে, কোনোদিন সাধিবও লগা হোৱা নাছিল, আৰু ইমান দিন ইয়াতে থাকি আমাৰ ফেমিলিৰ মেম্বাৰেই হৈ গৈছিলে। এতিয়ানো কেনেকৈ কওঁ ঘৰটো খালী কৰি দে? নকলেওতো কমলাই মোক সুধাই নেৰিব। মহা বিপদত পৰিলোঁ দেই, দুই মাহৰ যুঁজত মাজত গোলাপ ফুলৰ মৰণ, এই কিবা বোলে নে ইকৰাৰ মৰণ, এই এ দেখ কোনোবাটো মৰিবই আৰু। তেওঁ ঘৰৰ বাহিৰ পালেগে। ইফালে মুনক মই যিকোনো কথা কৈ মনটো ভুলাই ৰাখিছো। মুনক মিছা কথা এটা সঁচা বুলি কৈ আভুৱা ভৰিব পাৰিবা, কিন্তু পুলিচৰ আগত মই সম্পূৰ্ণ মিছা কথা এটা সঁচা বুলি ক'বলৈ যাম, তাৰ কাৰণে মোক প্ৰিপেৰেশ্যন নালাগিব। হেৰি, আপুনি ঘৰটো খালী কৰিবলৈহে ক'ব, সেই কথাটো ক'বৰ কাৰণে ইমান প্ৰিপেৰেশ্যন লাগেনে? এ, তুমি কথাটো যিমান সহজকৈ কৈছা নহয়, কথাটো ইমান সহজ নহয়। মুনৰ মামাকৰ ল'ৰাৰ বিয়া, এই কলিতা তই ঘৰটো খালী কৰি দে, সেনেকৈ ক'লে নহ'ব। কলিতা পুলিচ হয়, সি ফুল ইনভেষ্টিগেশ্যন কৰিব, গতিকে কি কথা ক'ম, মই উত্তৰবিলাক অলপ জুকিয়াই ল'ব লাগিব। মুনৰ মামাকৰ ল'ৰাৰ বিয়া বুলি ক'লে এই বজ্জাতৰ হাত দিয়ে প্ৰথমতে সুধিব ছোৱালী ক'ৰ, বিয়া ক'ত হ'ব, ছোৱালী পঢ়ি আছেনে, কাম কৰি আছে, ছোৱালী বগানে ক'লা, মাক বাপেক আছেনে নাই, আছে যদি মাক বাপেক ক'লা নে বগা, বিয়াখন ব্ৰাহ্মণীয় ষ্টাইলত হ'ব নে নাম কীৰ্তন ষ্টাইলত হ'ব, ইত্যাদি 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 ইত্যাদি। হেৰা, সঠিক প্ৰশ্নৰ উত্তৰ মই সঠিকভাৱে দিব নালাগিব, একেখিনি কথা তোমাকো সুধিব, তুমিও একেখিনি কথাই ক'বা। ৰাম, ইমান জেলেপীৰ পাক লাগিবনে? অ'ৰা, পাক আছে। হেৰি, পাক যিমানেই থাকক নাথাকক, আপুনি মুঠতে কলিতাক কথাটো আজিয়েই ক'ব। ভেত্তেৰিকা, মইতো নকওঁ বুলি কোৱা নাই, মই ক'ম, মই নিশ্চয় ক'ম, যদিহে মোক হে ভগৱান ৰক্ষা কৰে। হাৰি গৈছো, মই দেউতাক কেইবাবাৰো বুজাইছো, জানেনে, মই কেইবাবাৰো বুজাইছো, নাই, মোৰ কথা নুবুজে, মোৰ কথা নুশুনে। আৰু এটা কথা গম পাইছে নাই? কি? এই যে নিজৰ পাৰ দিনটো যে বান্ধিলে বান্ধিলে বস্তাই বস্তাই টকা উঠি গৈছিল, নিউজ চেনেলত দেখুৱাইছিল, হয়, তাৰ ডিউটিত এই হাৰামজাদা কলিতা আছিল, সি মোক মাতি থৈ গৈছিল, এই টকা লাগে যদি বল, মই গৈ পোৱাৰ আগতে বস্তাই বস্তাই টকা আনি ঘৰৰ ভিতৰত সোমোৱাই থৈ দিছে। কি সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনের ভরপুর আগবাইছে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম ফিবেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফার্স্ট গার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।
ইমান বাট কৰি বাহি গলো, বোকা পানী খচিলো, একো লাভ নহল। লোকে কুটি কুটি টকা বস্তাই বস্তাই লৈ উঠাও নাই, ফুটা কপাল ক'ত পাম? যিবা 100 টকা এটা পাইছিলো সেইটো জাল নোট দলিয়াই দিলো। হেই, মোৰচোন টিংটিঙাই গৈছে। নিশেষ কাকতিৰ হাতেৰে চাহ একাপ খাব পৰাহেঁতেন ভাল আছিল, যাওঁৱেই নেকি ভিতৰলৈ? অ নাই, এইটো সময়ত আকৌ ঘৰ গুণা শনিটো থাকে নহয়, নেযাওঁ, ইয়াতে বহি থাকোচোন। কি হল? মোৰ ইম্পৰ্টেণ্ট টপ চিক্ৰেট কথা এটা আছে, এইফালে ঘূৰি আহা। দিয়ক কওক। চৰি চৰি চৰি, একেবাৰে টপ চিক্ৰেট দেই, কাকো নক'বা। হ'ব হ'ব, মোৰ মূৰত ধৰি শপত খোৱা। নহয় নহয়, তোমাৰ মূৰত ধৰি মনে মনে আনি পেলাই ঘৰ ভিতৰত পুতি থৈ দিছে। তাতে আমাৰ কিডাল হল? তাকে কবলৈ আহিছো, তোমালোকৰ ইয়াত যে কলিতা পুলিচ আছে। কলিতা পুলিচ? মোৰ কি জানা, এই ওপৰত থকা কলিতা পুলিচৰ ওপৰতো সন্দেহ আছে। এণ্টি কৰাপশ্যনৰ চকুত যদি কেনেবাকৈ পৰে বা কেনেবাকৈ কোনোবাই লগাই দিয়ে, তোমালোকৰ ঘৰটো খান্দিব, তোমালোকো সাৰি নোযোৱা, গম পাইছা নাই? বতৰৰ আগলি বতাহ দি থলো দেই বোন। হাৰি গৈছো, মই দেউতাক কেইবাবাৰো বুজাইছো, জানেনে? মই কেইবাবাৰো বুজাইছো, নাই, মোৰ কথা নুবুজে, মোৰ কথা নুশুনে। আৰু এটা কথা গম পাইছা নাই? কি? এই যে নিজৰ পাৰ দিনটো যে বান্ধিলে বান্ধিলে বস্তাই বস্তাই টকা উঠি গৈছে, নিউজ চেনেলত দেখুৱাইছিল, হয়, তাৰ ডিউটি এই হাৰামজাদা কলিতা আছিল, সি মোক মাতি থৈ গৈছিল, এই টকা লাগে যদি বল। মই গৈ পোৱাৰ আগতে বস্তাই বস্তাই টকা আনি ঘৰৰ ভিতৰত সোমোৱাই থৈ দিছে। কি? বাকীখিনি তোমাৰ দেউতাৰ আগত ক'ম। এই, তুমি ক'ৰবালৈ যাবলৈ ওলাইছিলা নহয়, যোৱা। পুলিচ, তই 12ৰে, মই 13ৰে, টকা দেখিলে অন্ধ হৈ যাওঁ নহয়। বস্তাই বস্তাই টকা তই জিৰণৰ পৰা উদ্ধাৰ কৰিলি, অমুকা কেওঁতে জিৰণত ভৰি দিছিলোহে, তই মোক চিনি নোপোৱা হৈ গলি, লাঠিৰে পিঠিত কোব দিলি, তোকো চাই লওঁ। এই জহৰমাল কাকতিক পতাই তোক ইয়াৰ পৰা খেদি আছো। এইজন আকৌ কোন আহি বহি আছে, কথা পাতি চাওঁ আৰু। আপুনি? হয়, এইখন মিষ্টাৰ হেমন্ত কাকতিৰ ঘৰ হয়নে বাৰু? হয় হয় হয়। তেখেত আছেনে? আছে, কিবা ভাড়া ঘৰ লাগে নেকি আপোনাক? ভাড়া ঘৰ নহয়, মই এজন বেংক অফিচাৰ, তেখেতৰ লগত বিশেষ এটি কথাৰ বাবে মই বেংকৰ পৰা আহিলোঁ। বিশেষ কথা মানে? বেংকৰ লোনৰ খেলি মেলি আছে। আপুনি কোন হয়? মই তেখেতৰ ল'ৰা। মই জনাততো দেউতাই বেংকৰ পৰা কোনো লোন লোৱা কথা মনত নপৰে। ডাইৰেক্টলি নহ'লেও ইনডাইৰেক্টলি তেওঁ বেংকৰ লোনৰ লগত খেলি মেলি আছে। আপোনাৰ কিবা ভুল হৈছে নেকি? তাৰমানে দেউতাই ডাইৰেক্টলিয়ে হওক বা ইনডাইৰেক্টলিয়ে হওক বেংকৰ পৰা লোন লোৱাৰ কথা আমাক কেতিয়াও কোৱা নাই মানে। হয় নেকি? হয়, ৰ'বাচোন। মিষ্টাৰ হেমন্ত কাকতি, হেঙাৰাবাৰী, বৰ্জনাথ শৰ্মা পথ, নহয় জানো? এড্ৰেছটো আপোনাৰ মতে ঠিকে আছে, দেউতাই লোন কিয় লৈছিল জানো? ৰ'বচোন, মই দেউতাৰ লগত এবাৰ কথা পাতি চাওঁ, এক মিনিট। দেউতা আহিছে। কি হ'ল?
বেংকৰ পৰা আহিছে কিবা লোন চোন লৈছিলা নেকি খেলি মেলি লাগিছে বোলে কথা পাতাচোন কথা পাতক অ হয় কি মাটিলৰ কথা কৈছে কাকুতি দা মই ফ্লেট ল'ব পাৰোঁ ছয় সাতটা ৰুমৰ ফ্লেট ল'ব পাৰোঁ লোনৰ কাৰণে কিয় ফ্লেট লৈ আপুনি মোক মাৰিব খুজিছে এণ্টি কৰাপশ্যনৰ চকুত পৰক মোৰ ঘৰটো খান্দব খান্দবই অ আপোনাৰো ঘৰ খান্দব অ মোৰ জেকেটে টকা আছে সেইকেইটাও লৈ যাব এইটোৱে মোৰ নিজৰ ঘৰ ৰাতিপুৱা গধূলা মই ধূপ ধূনা জ্বলাওঁ এইটো ঘৰৰ ইয়াৰ মই ক'তো নাযাওঁ ক'তো নাযাওঁ নাযাওঁ আচ্ছা আচ্ছা কাকতি এইটো লওকচোন লাজপতি কি পতি লাজপতি মোৰ লোনৰ খেলি মেলি মোৰ যিমান দূৰ মনত আছে মই কেতিয়াও বেংকৰ পৰা কোনো লোন লোৱা নাই আৰু যেতিয়া লোন লোৱাই নাই তেতিয়াহ'লে খেলি মেলি হোৱাৰ প্ৰশ্নই নাহে মিষ্টাৰ হেমন্ত কাকতি আপুনি নহয় হয় মই আপোনাৰ ঠিকনা হেঙাৰাবাৰী বৰ্জনাথ শৰ্মাপথ হয় এইখন আপোনাৰ ইলেক্ট্ৰিচিটি বিল হয় সম্পূৰ্ণ হয় লাল সিং ডেকা আপোনাৰ কোন হয় লাল সিং ডেকা লাল সিং ডেকা লাল সিং ডেকা নামৰ তোমাক কাকো চিনি নাপাওঁ মিষ্টাৰ কাকতি আপুনি ফাঁকি দিছে কিয় ইলেক্ট্ৰিচিটি বিল আৰু এড্ৰেছ প্ৰুফে আপোনাক সম্পূৰ্ণৰূপে প্ৰমাণ কৰে তেওঁ আছিল আপোনাৰ ভাড়াতীয়া আৰু আপুনি লোনটোৰ লগত সম্পূৰ্ণভাৱে জড়িত আজি দুদিনমান আগতে বেংকৰ পৰা মোলৈ এটা ফোন আহিছিল আৰু তেতিয়া মই সকলো কথা কৈ দিছোঁ মোৰ ভাড়াঘৰত লাল সিং ডেকা বুলি 2010 চনত কোনোবা থকাটো মনত নপৰে আৰু যদি কোনোবা আছিলেও মই কাকো চাৰ্টিফাইড কৰা নাই লোন লওক বুলি গতিকে আপুনি মোক ক'ব নোৱাৰে যে আপুনি লোন লৈছে আৰু কেনেকুৱা ধৰণৰ কথা মই শুনিব নোখোজোঁ আপুনি শুনিব লাগিব যিহেতু লাল সিং ডেকা আপোনাৰ ভাড়াতীয়া তেনেকা আপোনাক মই বাৰম্বাৰ কৈছোঁ যে মোৰ ভাড়াঘৰ থকাটো সঁচা কিন্তু সেই নামৰ ব্যক্তি মোৰ ভাড়াঘৰত আছিল বুলি মই ক'ব নোৱাৰোঁ কাৰণ মোৰ মনতেই নাই অ কোনোবাই যদি আপোনাক মোৰ ঘৰটো দূৰৰ পৰা দেখুৱাই লোন লৈছিলে তেনে ব্যক্তিৰ আপুনি ঠিকনা চিকনা সম্পূৰ্ণ লোৱা নাছিল কিয় আগৰ অফিচাৰে কেনেকৈ দিলে সেইটো তেওঁৰ কথা কিন্তু এতিয়া প্ৰব্লেমটো কি হৈছে 2010 চনতে 3 লাখ টকাৰ লোন লৈ এতিয়ালৈকে এটকাও পৰিশোধ কৰা নাই আচ্ছা তাক বিচাৰি নাপায় এতিয়া মোক ধৰিব আহিছে ইলেক্ট্ৰিচিটি বিল আৰু এড্ৰেছ প্ৰুফেতো তাকেই প্ৰমাণ কৰে একোডাল প্ৰমাণ নকৰে মই কোনো বেংকৰ কাগজত চহীতেই কৰা নাই আৰু NOCও দিয়া নাই বুজি পাইছেনে নাই সেইকাৰণে আপুনি মোৰ বিৰুদ্ধে একোডাল কৰিব নোৱাৰে এনেকুৱা ধৰণৰ কেছ লৈ আহিলে এইবিলাক কিন্তু আইন বিৰুদ্ধ কথা আৰু এটা কথা কৈ থওঁ কোনোবা ভাড়াতীয়াই যদি লোন লয় ভাড়া ঘৰৰ মালিকৰ মতামত ল'ব বুজি পাইছেনে নাই এতিয়া গাবলক মিষ্টাৰ কাকতি এই হ'ব আপুনি আৰু মোক বেছি কথা ক'ব নালাগে যি কৰা কৰি থাকিব গাবলক বাৰু দেখা যাব এহ বেটা নাজানি নুশুনি এনেই দৌৰি ঢাপলিয়াই আহে অৱশ্যে ইও এক ভাড়াঘৰৰ অভিজ্ঞতা কিহে কাকতি দা বৰ টেনচনত থকা হেন লাগছি এহ বেটা তই যি টেনচন দিছ তইতো নাজানই অ কাকতি দা মুখৰ মাত নাই যি কি হ'ল এই কিবা এটা ভাবি আছিলো ৰ আচ্ছা কলিতা তই মোক কথা এটা কচোন তোৰ ইয়াতে মাটি আছে নে নাই মা কচম মিছা কলি কি হ'ব হে দুই জেগাতে আছিল থাকাওতে আছিল মানে মানে প্ৰথমতে মই কৃষ্ণনগৰত মাটি ল'লো পাহাৰৰ ওপৰত অ পাহাৰৰ মাটি খহি খহি অ চিনচাপে নহয় গেল অ মাটি বিচাৰি নাপলো তাৰপিছত তাৰপিছত ল'লো গণেশনগৰত চাৰিওফালৰ পৰা ঠেলি ঠেলি অ মোক উচিতে কৰি দিলা এতিয়া মোৰ মাটিয়ে নাই বাপৰে ইহঁতো কম বস্তু নহয় দেই পুলিচৰ মাটিও উচ্ছেদ কৰে বাৰু এইবিলাক বাদ দে তই ইমিডিয়েট লক্ষ্মীনগৰত মাটি টুকুৰা ল কি মাটি লোৱাৰ কথা কৈছে কাকতি দা মই ফ্লেট ল'ব পাৰোঁ ছয় সাতটা ৰুমৰ ফ্লেট ল'ব পাৰোঁ লোৱাৰ কাৰণে কিয় ফ্লেট লৈ আপুনি মোক মাৰিব খুজিছে এণ্টি কৰাপশ্যনৰ চকুত পৰক মোৰ ঘৰটো খান্দব খান্দবই অ আপোনাৰো ঘৰ খান্দব অ মোৰ জেকেটে টকা আছে সেইকেইটাও লৈ যাব এইটোৱে মোৰ নিজৰ ঘৰ ৰাতিপুৱা গধূলা মই ধূপ ধূনা জ্বলাওঁ এইটো ঘৰৰ ইয়াৰ মই ক'তো নাযাওঁ ক'তো নাযাওঁ নাযাওঁ আচ্ছা আচ্ছা কাকতি এইটো লওকচোন লাজপতি কি পতি লাজপতি নাচপতি কাৰোবাৰটো পতি হয় অ লাজপতি
কিবা বোলেনে নাচপতি। আচ্ছা, এই ভোজ্যতর হাতিয়ে জীবনত কেতিয়াবা কিনি পেলে বস্তু খাই পাইছে নাই? এ বাদ দে, ইয়াৰে এটা দুটা মারি দিও, কালি কথাটো কম। সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ powered by hoktihali aru khusto khorir babe ayuruin nutrigrain co powered by anmol butterback otirikto makonere bharpur agborhale super vesmol 33 case kala surakshit kale mere bal vesmol ne kiya kamal amul the taste of india bimal ahe ahe kihoror dom vivel so kismis meletelo atul auto good night fast card parhai se dhyan hatane wale machharo ko kare fatak se phur nerolex suraksha chokki or nothing wildstone code tvs xl 100 idea 4g prestige pressure cooker airtel india's first open network himalaya moisturizing aloe vera face wash big bazaar muthut finance tvs apache rtr everyday masala fusion sunfresh dairy whitener cycle pure agarbatti aru nihar jasmine